নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ বিশ্বাসী বন্ধুৰ ছ'চিয়েল ছাইন্সৰ ইউনিআ ক্লাছ লৈ আপোনালোকে জানে আমি ক্লাছ এইটৰ চেপ্টাৰ ডিছকাছ কৰি আছোঁ আজি চেপ্তাৰ নাইন আমি ডিছকাছ কৰিম যাৰ নাম হৈছে প্ৰাচীন কামৰূপ ৰাজ্য এই চেপ্তাৰটোৰ ওপৰত যিকেইটা কুৱেশ্যন আছে আমি সকলোবোৰ কুৱেশ্যন ডিছকাছ কৰিবলৈ ট্ৰাই কৰিম আপোনালোকৰ কাৰণে ভাল খবৰ যে আমি প্ৰতিটো চেপ্তাৰত ছ'চিয়েল ছাইন্সৰ যিমানকেইটা কুৱেশ্যন থাকে এটা ভিডিঅ'ৰ জৰিয়তে লৈ আহোঁ গতিকে আপোনালোকে যদি আগৰ পাৰ্টবোৰ চোৱা নাই ক্লাছ টেনৰ নাইনৰ ছ'চিয়েল চাইন্স এইটৰ চলি আছে ছেভেনৰ চলি আছে গতিকে চাব আৰু আপোনালোকে যদি পি ডি এফবোৰ ডাউনলোড কৰা নাই বা পি ডি এফবোৰ আপোনালোকে বাই কৰা নাই নাইণ্টি নাইন টকা আপোনালোকে পে' কৰি আমাৰ পি ডি এফবোৰ ল'ব পাৰে আমাৰ পি ডি এফবোৰ পাবলৈ আপোনালোকে হোৱাটছআপত আমাক মেছেজ কৰিব পাৰে হোৱাটছআপ নাম্বাৰটো হৈছে এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' অ'কে যদি পি ডি এফ লাগে আপোনালোকে কমেণ্ট কৰিব পাৰে বা আপোনাক হোৱাটছআপত মেছেজ কৰিব পাৰে ছ' আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ কাষ্টটো সকলোকে স্বাগত জনাইছোঁ আমাৰ বিশ্বাসী বন্ধু অন্য গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ যদি আপোনালোকে আমাৰ চেনেলত আজি প্ৰথম বা নতুন আহিছে চেনেলটো তেতিয়ালৈকে ছাবছক্ৰাই নাই ছাবছক্ৰাইব ল'ব কাৰণ আমাৰ বিশ্বাস বন্ধু যদি আপোনালোকে বিভিন্ন ধৰণৰ দৰকাৰী আৰু লগত খবৰসমূহ পাব তো আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে কিমান শতিকাত কালিকাপুৰাণ ৰচনা কৰা হৈছিল বুলি উল্লেখিত আছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ক্লাছ এইট ইলেভেনৰ যিহেতু ছ'চিয়েল চাইন্স গতিকে আপোনালোকৰ গেট থ্ৰীত ইয়াৰ ইম্পৰ্টেঞ্চ কিমান হ'ব আপোনালোকে গম পাব আৰু গেট ফ'ৰৰ কাৰণেও আপোনালোকৰ লাগিব অ'কে কিমান শতিকাত কালিকাপুৰাণ ৰচনা কৰা হৈছিল বুলি উল্লেখিত আছে ইয়াৰ কাৰেক কেঞ্চাৰ হৈছে দশম শতিকাত মনত ৰাখিব কিমান শতিকাত দশম শতিকাত অপশ্যন বি আছে ৰাইট এঞ্চাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কালিকাপুৰাণৰ মতে কামৰূপৰ ৰাজ্যৰ দৈৰ্ঘ্য কিমান কালিকাপুৰাণত উল্লেখ আছে কামৰূপৰ ৰাজ্যৰ দৈৰ্ঘ কিমান হ'ব পাৰে কাৰেক এন্সাৰ হৈছে এশ যোজনা মনত ৰাখিব এশ যোজনা দৈৰ্ঘ্য নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কালিকাপূৰাণৰ মতে কামৰূপ ৰাজ্যৰ পস্থ কিমান স্প্থ কিমান হ'ব পাৰে আমি যিহেতু দৈৰ্ঘ এশ যোজনা পাইছোঁ স্পষ্ট হ'ব কালিকাপুৰণৰ মতে কাৰে কেঞ্চাৰ হৈছে ত্ৰিছ যোজনা অ'কে থাৰ্টি যোজনা মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কিমান শতিকাত যোগিনী তন্ত্ৰ ৰচনা কৰা হৈছিল যোগিনী তন্ত্ৰ কিমান শতিকাত ৰচনা কৰা হৈছিল কাৰে কেঞ্চাৰটো হৈছে ষোল্লশ শতিকাত মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ যোগিনি তন্ত্ৰত কামৰূপ ৰাজ্যক কেইটা পীঠত বিভক্ত কৰা হৈছিল কাৰ্গেঞ্চাটো হৈছে চাৰিটা পীঠত মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ প্ৰাচীন কামৰূপ ৰাজ্যৰ দৈক্ষ কিমান মাইল আছিল প্ৰাচীন কামৰূপ ৰাজ্যৰ দৈক্ষ কিমান মাইল আছিল কাৰ্গান্সাটো হৈছে চাৰিশ পঞ্চাছ মাইল মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ প্ৰাচীন কামৰূপ ৰাজ্যৰ পষ্ঠ কিমান মাইল আছিল কাৰগেঞ্চাৰটো হৈছে এশ পঁয়ত্ৰিছ মাইল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কামৰূপ ৰাজ্যৰ প্ৰথম শাসক কোন আছিল কাৰ কেঞ্চাৰ হৈছে মহীৰংগ দানৱ মনত ৰাখিব আমাৰ কামৰূপ ৰাজ্যৰ প্ৰথম সাহস আছিল মহীৰংগদানৱ আপোনালোকে যদি আদিম আপোনালোকৰ প্ৰাচীন যিসমূহ ইতিহাস আমাৰ অসমৰ ইতিহাস বচোৱা নাই চাব অ'কে আৰু কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ প্ৰায় কিমানজন ৰজাই সুদীৰ্ঘকাল কামৰূপত ৰাজত্ব কৰিছিল কাৰ কেঞ্চাৰটো হৈছে প্ৰায় পঁচিছজন অ'কে প্ৰায় কিমানজনে কামৰূপত ৰাজত্ব কৰিছিল পঁচিছজনে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কিছুমান আখ্যানৰ মতে নৰক ধৰিত্ৰী বা ভূমিৰ পৰা জন্ম হোৱাৰ বাবে নৰকক কি বুলি কোৱা হৈছিল কাৰ কেঞ্চাৰটো হৈছে ভোম বুলি কোৱা হৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পুষ্যব্ৰৰ্মনে প্ৰতিষ্ঠা কৰা বংশৰ ৰজাসকলে কামৰূপত কিমান বছৰ ৰাজত্ব কৰিছিল কাৰ্গেঞ্চাৰটো হৈছে প্ৰায় তিনিশ বছৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পুষ্যবৰ্মান পুত্ৰৰ নাম কি আছিল বহুতে নাজানে পুষ্য বৰ্মনৰ পুত্ৰৰ নাম কি য়েছ কাৰটো হৈছে পুষ্য বৰ্মনৰ পুত্ৰৰ নাম হৈছে সমুদ্ৰ বৰ্মন মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সমুদ্ৰ বৰ্মনৰ পথিৰ নাম কি আছিল কাৰগেঞ্চাটো হৈছে দত্ত দেৱী মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সমুদ্ৰ বৰ্মনৰ পৰৱৰ্তী ৰজাজন কোন আছিল

পাল বংশৰ ৰজাসকলে কিমান বছৰ কামৰূপত ৰাজকাৰ্য পৰিচালনা কৰিছিল কাৰ কেঞ্চাৰ হৈছে এশ পঞ্চাছ বছৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কামৰূপত পাল বংশৰ শাসন কিমান শতিকাৰ পৰা আৰম্ভ হৈছিল কাৰ কেঞ্চাৰটো হৈছে দশম শতিকাৰ পৰা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ জয়পালৰ মৃত্যু কিমান খ্ৰীষ্টাব্দত হৈছিল জয়পালৰ মৃত্যু কিমান খ্ৰীষ্টাব্দত হৈছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰ কেঞ্চাৰটো হৈছে এঘাৰশ বিয়াল্লিছ খ্ৰীষ্টাব্দত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাস্কৰ বৰ্মনৰ কিমান নৌ বাহিনী আছিল ভাস্কৰ বৰ্মনৰ কিমান নৌ বাহিনী আছিল কাৰ কেঞ্চাৰটো হৈছে ত্ৰিছ হাজাৰ অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাস্কৰ বৰ্মনৰ কিমান সস্তী বাহিনী আছিল সস্তিৰ বাহিনী মানে গম পাইছে নহয় হাতীৰ সৈন্য অ'কে ভাস্কৰ বৰ্মনৰ কিমান সস্তি বাহিনী আছিল কাৰ কেঞ্চাৰটো হৈছে ভাস্কৰ বৰ্মনৰ বিছ হাজাৰ হস্তি বাহিনী আছিল অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ গতিকে আপোনালোকে বিশটা এম চিকি দেখা পালে এতিয়া আমি শ্বৰ্ট কুৱেশ্যন ডিচকাছ কৰিম যি যিকেইটা খুবেই ইম্পৰ্টেণ্ট আমাৰ পাঠটোত এশটা শ্বৰ্ট কুৱেশ্যন আমি উলিয়াইছোঁ গতিকে আপোনালোকে চাব প্ৰথমটো কুৱেশ্যন হ'ল কোনখন ৰাজ্য ভাৰতীয় সভ্যতা সংস্কৃতিৰ অন্যতম পালকেন্দ্ৰ আছিল প্ৰাচীন কামৰূপ ৰাজ্য ভাৰতীয় সভ্যতা সংস্কৃতিৰ অন্যতম পালকেন্দ্ৰ আছিল প্ৰাচীন ভাৰতবৰ্ষৰ এখন সমৃদ্ধিশালী ৰাজ্যৰ নাম কি প্ৰাচীন কামৰূপ মনত ৰাখিব নেক্সট কুৱেশ্যন কিমান শতিকাত কালিকাপুৰাণ ৰচনা কৰা হৈছিল বুলি উল্লেখিত আছে খ্ৰীষ্টীয় দশম শতিকাত কালিকাপুৰাণ ৰচনা কৰা হৈছিল কালিকাপুৰাণত কামৰূপ প্ৰ্য কোনখন নৈৰ পূবে আছে বুলি উল্লেখ আছে কালিকাপুৰাণত কামৰূপ প্ৰ্য কৰ্তা নৈৰ পূবে আছে বুলি উল্লেখ আছে কালিকাপুৰাণৰ মতে কামৰূপ প্ৰাজ্যৰ দৈৰ্ঘ্য কিমান এশ যোজনা ইতিমধ্যে আমি ডিছকাছ কৰিছোঁ কালিকাপূৰাণৰ মতে কামৰূপ ৰাজ্যৰ প্ৰস্থ কিমান ত্ৰিছ যোজনা মনত ৰাখিব প্ৰাচীন কামৰূপ ৰাজ্যৰ আকৃতি কেনেকুৱা আছিল প্ৰাচীন কামৰূপ ৰাজ্যৰ আকৃতি টি কোণাকাৰ আছিল প্ৰাচীন কামৰূপ ৰাজ্যৰ কেন্দ্ৰত কি অৱস্থিত আছিল প্ৰাচীন কামৰূপ ৰাজ্যৰ কেন্দ্ৰত কামাখ্যা দেৱীৰ মন্দিৰ অৱস্থিত আছিল কিমান শতিকাত যোগিনীতন্ত ৰচনা কৰা হৈছিল ষোল্লশ শতিকাত যোগিনীতন্ত্ৰ ৰচনা কৰা হৈছিল যোগিনীতন্ত্ৰ মতে কামৰূপ ৰাজ্যৰ উত্তৰে কি আছিল যোগিণীতন্ত্ৰ মতে কামৰূপ ৰাজ্যৰ উত্তৰে কাঞ্চনজংঘা পৰ্বত আছিল নেক্সট কুৱেশ্যন যোগিনীতন্ত্ৰ মতে কামৰূপ ৰাজ্যৰ দক্ষিণে কি আছিল কামৰূপ ৰাজ্যৰ দক্ষিণে ব্ৰহ্মপুত্ৰ আৰু লক্ষ্য নদীৰ সংগমস্থলী আছিল যুগুণীতন্তৰ মতে কামৰূপ ৰাজ্যৰ পূবে কি আছিল পূবে ডিকৰাই নদী আছিল যুগনী তন্তৰ মতে কামৰূপ ৰাজ্যৰ পশ্চিমে কি আছিল পশ্চিমে কৰ্ত নদী আছিল কাঞ্চনজংঘা পৰ্বত ক'ত অৱস্থিত আছিল কাঞ্চনজংঘা পৰ্বত প্ৰাচীন কামৰূপ ৰাজ্যৰ অৱস্থিত আছিল যুগনিতন্ত্ৰত কামৰূপ ৰাজ্যক কেইটা পীঠত ভাগ কৰিছে আমি ইতিমধ্যে ডিচিছ কৰিছোঁ চাৰিটা পীঠত যোগি দণ্ডত কামৰূপ ৰাজ্যক বিভক্ত কৰা পীঠসমূহৰ নাম কি আমি চাৰিটা পীঠ পাইছোঁ অকেই যোগনী দণ্ডত কামৰূপ ৰাজ্যক বিভক্ত কৰা পীঠসমূহৰ নাম হ'ল ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সমৰপীঠ এই চাৰিটা পীঠ আমাৰ আছে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ প্ৰাচীন কামৰূপ ৰাজ্যৰ দৈৰ্ঘ্য কিমান মাইল আছিল প্ৰাচীন কামৰূপ ৰাজ্যৰ দৈৰ্ঘ্য চাৰিশ পঞ্চাছ মাইল প্ৰাচীন কামৰূপ ৰাজ্যৰ প্ৰস্থ কিমান মাইল প্ৰস্থ হৈছে এশ পঁয়ত্ৰিছ মাইল কামৰূপ ৰাজ্যৰ প্ৰথম সাহস কোন আছিল মহীৰংগ দানৱ মহীৰংগ দানৱৰ ৰাজ্যৰ ৰাজধানী ক'ত আছিল মহীৰংগ দানৱৰ ৰাজ্যৰ ৰাজধানী বৰ্তমান গুৱাহাটী শ্বিলং পথৰ কাষৰ মৰিৰাং পাহাৰত আছিল মহংগ দানামৰ মৃত্যুৰ পিছত পৰৱৰ্তী কালত কোনে কামৰূপৰ শাসক হৈছিল মহংগ দানামৰ মৃত্যুৰ পিছত পৰৱৰ্তী কালত নৰগাসুৰ কামৰপুৰৰ শাসক হৈছিল নৰগাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৱে প্ৰায় কিমানজন ৰজাই ক্ষুদীকাল কামৰূপত ৰাজত্ব কৰাইছিল প্ৰায় পঁচিছজন ৰজাই নৰগক কিয় ভোম বোলা হৈছিল কিছুমান আখ্যানৰ মতে নৰক ধৰেত্ৰী বা ভূমিৰ পৰা জন্ম হোৱাৰ বাবে নৰকক ভোম বোলা হৈছিল নৰকে প্ৰতিষ্ঠা কৰা বংশটোক কি বুলি আখ্যা দিয়া হৈছিল ভোম বা নৰক বংশ বুলি আখ্যা দিয়া হৈছিল নৰকৰ পাছত কামৰূপৰ সিংহাসনত কোন বহিছিল নৰকৰ পুত্ৰ ভগতত্ত নৰকৰ পাছত কামৰূপৰ সিংহাসনত বহিছিল মনত ৰাখিব ইয়াতে এটা কুৱেশ্যন যাক কেতিয়াবা সুধিব পাৰে নৰকৰ পুত্ৰৰ নাম কি তেতিয়া মনত ৰাখিব ভগদত্ত ভগদত্তৰ বীৰত্বৰ কাহিনী ক'ত বৰ্ণনা পোৱা যায় ভা মহাভাৰতৰ কেইবাটাও অধ্যায়ত ভগদত্তৰ বীৰত্বৰ কাহিনী বৰ্ণনা পোৱা যায় ভগদত্তৰ জিৰৰীৰ নাম কি আছিল ভগদত্তৰ জিৰৰীৰ নাম আছিল ভানুমতী ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীক কাৰ সৈতে বিবাদ দিছিল ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীক দুৰ্যোধনলৈ বিয়া দিছিল গুৱাহাটী দীঘলী পুখুৰী কোনে সন্দাইছিল গুৱাহাটী দীঘলী পুখুৰী ৰজা ভগদত্তই খন্দাইছিল এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন গেট ফৰ্ড আহি থাকে গুৱাহাটী দীঘলী পুখুৰীৰ ৰজা ভগদত্তই কেতিয়া সন্দাইছিল গুৱাহাটী দীঘলী পুখুৰীৰ ৰজা ভগদত্তই পুত্ৰীৰ ভানুমতীৰ সমন্বয়ৰ সময়ত খন্দাইছিল তিনিশ পঞ্চাছ আৰু তিনিশ আশী খ্ৰীষ্টাব্দৰ ভিতৰত কামৰূপত কোনে নতুন যুগৰ সূচনা কৰিছিল পুষ্য বৰ্মনে তিনিশ পঞ্চাছ আৰু তিনিশ আশী খ্ৰীষ্টাব্দৰ ভিতৰত কামৰূপত এক নতুন যুগৰ সূচনা কৰিছিল পুষ্যবৰ্মনে প্ৰতিষ্ঠা কৰা বংশটোক কি বুলি জনা যায় পুষ্যবৰ্ণনে প্ৰতিষ্ঠা কৰা বংশটোক বৰ্মন বংশ বুলি জনা যায় মনত ৰাখিব কেতিয়াবা আহিব পাৰে যে বৰ্মন বংশক কোনে প্ৰতিষ্ঠা কৰিছিল বহুতে ভুলকৈ লিখে বৰ্মন বংশক প্ৰতিষ্ঠা কৰিছিল পুষ্যবৰ্মনে বহুতে ভাস্কৰ বৰ্মন নাম লিখি থৈ আহে এইটো ভুল নকৰিব নেক্সট কুৱেশ্যন পুষ্যবৰ্মানে প্ৰতিষ্ঠা কৰা বংশ ৰজাসকলে কামৰূপত কিমান বছৰ ৰাজত্ব কৰিছিল পুষ্যবৰ্মানে প্ৰতিষ্ঠা কৰা বংশৰ ৰজাসকলে কামৰূপত প্ৰায় তিনিশ বছৰ জুৰি ৰাজত্ব কৰিছিল পুষ্যবৰ্মনৰ পুত্ৰৰ নাম কি আছিল পুষ্যবৰ্মনৰ পুত্ৰৰ নাম আছিল সমুদ্ৰ বৰ্মন পুষ্যবৰ্ণনৰ মৃত্যুৰ পাছত কোনে কামৰূপত ৰাজত্ব কৰিছিল সমুদ্ৰ বৰ্মনে ৰাজত্ব কৰিছিল সমুদ্ৰ বৰ্মন এজন কেনেকুৱা সাহস আছিল সমুদ্ৰ বৰ্মন এজন দক্ষ সাহস আছিল সমুদ্ৰ বৰ্মনৰ পত্নীৰ নাম কি আছিল সমুদ্ৰ বৰ্মনৰ পত্নীৰ নাম আছিল দত্ত দেৱী সমুদ্ৰ বৰ্মনৰ পৰৱৰ্তী ৰজা কোন আছিল সমুদ্ৰ বৰ্মনৰ পৰৱৰ্তী ৰজা আছিল বলবৰ্মন বলবৰ্নে কামৰূপত কিমান খ্ৰীষ্টাব্দলৈ শাসন কৰিছিল বলবৰ্মনে কামৰূপত চাৰিশ পাঁচৰ পৰা চাৰিশ বিশ খ্ৰীষ্টাব্দলৈ শাসন কৰিছিল কোনজন ৰজাৰ দিনত কামৰূপ আৰু কাশ্মীৰৰ মাজত মধুৰ সম্পৰ্ক গঢ়ি উঠিছিল বল বৰ্মনৰ দিনত ৰাষ্ট্ৰ অংগনে কোনে লিখিছিল কলহনে ৰাষ্ট্ৰ অংগনে লিখিছিল এইটো আহে মেঘ বাহন কোনখন ৰাজ্যৰ ৰজা আছিল মেঘ বাহন কাশ্মীৰৰ ৰজা আছিল মেঘ বাহন কাৰ সমন্বয়লৈ কামৰূপত আহিছিল মেঘ বাহন অমৃত প্ৰভাৰ সমন্বয়লৈ কামৰূপত আহিছিল অমৃত প্ৰভাৰ বৰ্মাল্য কোনে গ্ৰহণ কৰিছিল অমৃত প্ৰভাৰ বৰ্ময়াল্য কাশ্মীৰৰ ৰজাই মেঘ বাহনে গ্ৰহণ কৰিছিল বল বৰ্মনৰ পৰৱৰ্তী কামৰূপৰ দুজন শাসকৰ নাম কি দুজন শাসক হৈছে মহেন্দ্ৰ বৰ্মন আৰু ভাস্কৰ বৰ্মন কুমাৰ ৰজা বুলি কাক কোৱা হয় ভাস্কৰ বৰ্মনক কুমাৰ ৰজা বুলি কোৱা হয় ভাস্কৰ বৰ্মনৰ শাসনকালত কি বুলি কোৱা হৈছিল ভাস্কৰ বৰ্মনৰ শাসনকালত ভাস্কৰ আব্দ বা কামৰূপীৰ চনত বুলি কোৱা হৈছিল গতিকে ভাস্কৰআ্দক আমি যে চণবিলাক পাওঁ ভাস্কৰআ্দক ভাস্কৰ বৰ্মনৰ পৰাই আহিছে গতিকে মনত ৰাখিব কুমাৰ ভাস্কৰ বৰ্মনৰ কিমান খ্ৰীষ্টাব্দৰ মৃত্যু হৈছিল ছয়শ পঞ্চাছ খ্ৰীষ্টাব্দত কুমাৰ ভাস্কৰ বৰ্মনৰ মৃত্যুৰ পাছত কামৰূপৰ সিংহাসনত কোনো দখল কৰিছিল শালাস্তম্ভ নামৰ এজন নেতাই অ'কে শ্ৰী হৰ্ষদেৱ কোন আছিল শ্ৰী হৰ্ষদেৱ শালস্তম্ভ বংশৰ ভিতৰত এজন ৰজা আছিল শালাস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি শালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম আছিল ত্যাগ সিং পাল বংশৰ প্ৰথম ৰজাজনৰ নাম কি পাল বংশৰ প্ৰথম ৰজাজনৰ নাম হৈছে ব্ৰহ্মপাল আহিব পাৰে এইটো প্ৰায় আহি থাকেই পাল বংশৰ কোণা প্ৰতিষ্ঠা কৰিছিল পাল বংশৰ ৰজাসকলে কিমান বছৰ কামৰূপত ৰাজকাৰ্য পৰিচালনা কৰিছিল এশ পঞ্চাছ বছৰ কাল পাল বংশৰ শাসকসকলৰ ভিতৰত আটাইতকৈ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল ৰত্নপাল বংশৰ শাসকসকলৰ ভিতৰত আটাইতকৈ সৰ্বশ্ৰেষ্ঠ ৰজা আছিল কামৰূপত পাল বংশৰ শাসন কিমান শতিকাৰ পৰা আৰম্ভ হৈছিল দশম শতিকাৰ পৰা দুৰ্যয় নগৰ কোনে প্ৰতিষ্ঠা কৰিছিল ৰত্নপালে দুৰ্যয় নগৰ প্ৰতিষ্ঠা কৰিছিল পাল বংশৰ শেষৰ ৰজাজনৰ নাম কি আছিল শেষৰ ৰজাজন আছিল জয়পাল প্ৰথম আছিল ব্ৰহ্মপাল আৰু শেষৰজন আছিল জয়পাল জয়পালৰ মৃত্যু কিমান খ্ৰীষ্টাব্দলৈ হৈছিল জয়পালৰ মৃত্যু আনুমানিক এহেজাৰ এশ বিয়াল্লিছ খ্ৰীষ্টাব্দত হৈছিল পাল বংশৰ পতনৰ পাছত হোৱা কামৰূপৰ দুজন ৰজাৰ নাম লিখা পাল বংশৰ পতনৰ পাছত হোৱা কামৰূপৰ দুজন ৰজাৰ নাম হৈছে উদয় কৰ্ণ আৰু বল্লদেৱকে এই জয়পাল নামৰ যিটো আপোনাৰ ৰজা আছিল পাল বংশৰ আপোনালোকৰ দৰঙত যদি আহে পাথৰিহঁতৰ সমীপতে আপোনাৰ জয়পাল পুখুৰী এটা আছে সেই পুখুৰী আপোনাৰ হিষ্টৰিকেল অপ কানেক্ট আছে বহুতে কয় যে জয়পাল যেতিয়া শাসন কৰি আছিল সেই সময়তে আমাৰ যিখন আপোনাৰ পাথৰি পথৰুহঁত আপোনালোকে নাম শুনিছে ওঠৰশ ছয়ানব্বৈ চনৰ যি চিপাহী বিদু হৈছিল আপোনাৰ কৃষকবিদ্ ও ওঠৰশ সাতাৱন্ন চনত চিপাৰী বিদ্যুৰ পিছতে আমাৰ ওঠৰশ চৌৰান্নব্বৈ চনত যি কৃষকবিদ্ হৈছিল তাৰ লগত সংলগ্ন হৈছে জয়পালৰ ৰাজত্ব কালতে আপোনাৰ জয়পাল পুখুৰী খন্দা হৈছিল যিসকলে আহিছে তেওঁলোকে গম পাব অ'কে পালবংশৰ পতনৰ পাছত হোৱা কামৰূপৰ দুজন ৰজাৰ নাম হ'ল পালবংশৰ পতনৰ পাছত হোৱা কামপুৰৰ দুজন ৰজাৰ নাম হৈছে উদয়কণ আৰু বল্লভদেৱ শিলালিপিত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰক কি বুলি উল্লেখ আছে কুলদেৱ বুলি উল্লেখ আছে শিলালিপিত ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰক কি বুলি উল্লেখ আছে কুলদেশ বুলি উল্লেখ আছে কেই অ'কে দক্ষিণ কুলদেশ আৰু উত্তৰ কুলদেশ প্ৰাচীন কামৰূপত কি শাসন ব্যৱস্থা চলিছিল প্ৰাচীন কামৰূপত ৰাজতান্ত্ৰিক শাসন ব্যৱস্থা চলিছিল বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল পুষ্যব্ৰৰ্মণ আছিল বৰ্মন মংশৰ প্ৰতিষ্ঠাপক প্ৰাচীন কামৰূপত ভগৱান বিষ্ণুৰ দ্বিতীয় ৰূপ বুলি কোনজন ৰজাৰ কথা বৰ্ণনা কৰা হৈছে পুষ্যব্ৰৰ্মণক প্ৰাচীন কামৰূপত ভগৱান বিষ্ণুৰ দ্বিতীয় ৰূপ বুলি বৰ্ণনা কৰা হৈছে চক্ৰপ্ৰাণীৰ ৰজা বুলি কোনজন ৰজাক কোৱা হয় বা জনা যায় চক্ৰপাণীৰ ৰজা বুলি নাৰায়ণ বৰ্মনক জনায় এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আজিৰ কুৱেশ্যন পেপাৰখন আপোনালোকে কেনেকুৱা পাইছে জনাব আৰু ছ'চিয়েল ছাইন্সৰ ক্লাছকেইটা যদি কণ্টিনিউ কৰিবলৈ কমেণ্ট কৰিব আৰু পি ডি এফবোৰ যদি ছ'চিয়েল চাইন্সৰ গোটেইকেইটা পি ডি এফ লাগে আপোনালোকে পি ডি এফবোৰ ক্ৰয় কৰিব পাৰে মাত্ৰ নাইণ্টি নাইন ৰুপিচত অ'কে নেক্সট কুৱেশ্যন সেনাবাহিনীৰ মুৰববীজনক কি নামেৰে নামাকৰণ কৰা হৈছিল সেনাবাহিনীৰ মুৰববীজনক সেনাধ্যক্ষ নামেৰে নামাকৰণ কৰা হৈছিল ভাস্কৰ বৰ্মনৰ কিমান নৌ বাহিনী আছিল ভাস্কৰ বৰ্মনৰ ত্ৰিছ হাজাৰ পৰিপূৰ্ণ নৌ বাহিনী আছিল ভাস্কৰ বৰ্মনে কিমান হস্তি বাহিনী আছিল বিশ হাজাৰ ষষ্ঠী বাহিনী আছিল দেৱতাৰ নামত দান কৰা ভূমিক কি বুলি কোৱা হৈছিল দেৱতাৰ নামত দান কৰা ভূমিক দেৱত্বৰ ভূমি ভূমি বুলি কোৱা হৈছিল ব্ৰহ্মুত্ৰৰ ভূমি মানে কি ব্ৰাহ্মণসকলক দান কৰা ভূমিক ব্ৰহ্মুত্ৰ ভূমি বুলি কোৱা হৈছিল ধৰ্মোত্ৰৰ ভূমি মানে কি মন্দিৰ বা মন্দিৰৰ বাবে দান কৰা ভূমিক ধৰ্মোত্ৰ ভূমি বুলি কোৱা হৈছিল ব্ৰাহ্মণক দান কৰা গাঁৱক কি বুলি কোৱা হৈছিল ব্ৰাহ্মণক দান কৰা গাঁৱক অগ্ৰহাৰ বুলি কোৱা হৈছিল কেতিয়াবা আহিব পাৰে যে অগ্ৰহাৰ মানে কি আহি যাব পাৰে গেটফৰ্ট অগ্ৰহৰ মানে হৈছে ব্ৰাহ্মণক দান কৰা গাঁৱক অগ্ৰহৰ বুলি কোৱা হৈছিল প্ৰাচীন কামৰূপৰ সমাজখন কিহেৰে গঠিত আছিল প্ৰাচীন কামৰূপৰ সমাজখন বিভিন্ন নীগোষ্ঠীৰ গঠিত আছিল বিভিন্ন নীগোষ্ঠীসমূহ নাম কি কি অস্তিক দাবীৰ তীব্ব ধৰ্মীয় আদি ব বৰ্ণাশ্ৰম মানে কি হিন্দু ধৰ্মৰ শাস্ত্ৰত মানুহৰ স্বভাৱ আৰু সাধ্য অনুসৰি বৃত্তি নিৰ্বাচন কৰাকে বৰ্ণাশ্ৰম বুলি কোৱা হৈছিল বৰ্ণাশ্ৰম অনুসৰি মানুহৰ নিৰ্ণয় কৰা চাৰিটা বৰ্ণসমূহ কি কি আছিল বনাশ্ৰম অনুসৰি মানুহৰ নিৰ্ণয় কৰা চাৰিটা বৰ্ণসমূহ হৈছে ব্ৰাহ্মণ সত্ৰীয় বৈশ্য আৰু শুদ্ধ চি ইউ কি গ্ৰন্থখনৰ লিখক কোন হিউৱেন চাং প্ৰাচীন কালৰে পৰা কামৰূপত মানুহৰ প্ৰধান জীৱিকা কি আছিল কৃষি আমি সকলোৱে জানো পাহাৰীয়া অঞ্চলসমূহত কি পদ্ধতিৰে কৃষি কাম কৰা হৈছিল জুম খেতি হয়নে জুম পদ্ধতিৰে কামৰূপৰ এক প্ৰাচীনতম কিহৰ উদ্যোগ আছিল কামৰূপত এক প্ৰাচীনতম খোণ উৎপাদনৰ উদ্যোগ আছিল কৌতুল্য অৰ্থশাস্ত্ৰত কামৰূপৰ ক'ত খোণ পোৱাৰ কথা উল্লেখ আছে কৌতুল্য অৰ্থশাস্ত্ৰত কামৰূপৰ সুবৰ্ণ কুণ্ডত খোণ পোৱাৰ কথা উল্লেখ আছে প্ৰাচীন কামৰূপত প্ৰচুৰ পৰিমাণে কি কাপোৰ উৎপাদন কৰা হৈছিল প্ৰাচীন কামৰূপত প্ৰচুৰ পৰিমাণে কপাহী কাপোৰ উৎপাদন কৰা হৈছিল প্ৰাচীন কালৰ পৰা ভাৰতৰ আন ৰাজ্যৰ লগত কি সম্পৰ্ক আছিল প্ৰাচীন কালৰ পৰা ভাৰতৰ আন ৰাজ্যৰ লগত বাণিজ্যিক আৰু সাংস্কৃতিক সম্পৰ্ক আছিল প্ৰাচীন কামৰূপৰ পৰা বিদেশলৈ কি কি ৰপ্তানি কৰা হৈছিল প্ৰাচীন কামৰূপৰ পৰা বিদেশলৈ হাতীৰ দাঁত গড় সৰ্গ কাঠ লো সোণ তেজপাত আদি ৰপ্তানি কৰা হৈছিল প্ৰাচীন কামৰূপত শিক্ষা কেনেকৈ দিয়া হৈছিল প্ৰাচীন কামৰূপত গুৰুগৃহ সংস্কৃত টুলসমূহ আৰু গ্ৰাম্য পাঠশালাসমূহত শিক্ষা দিয়া হৈছিল প্ৰাচীন কামৰূপত শিক্ষাৰ কেন্দ্ৰসমূহত চাৰিবেদৰ লগতে কি বিষয় জ্ঞান দিয়া হৈছিল চাৰিবেদৰ লগতে আয়ু আৰ্যবেদ ধনুবেদ তন্ত্ৰ বেদাংগ ইতিহাস পুৰাণ আদিৰ জ্ঞান দিয়া হৈছিল প্ৰাচীন কামৰূপত কি ভাষাই ব্যাপকতা লাভ কৰিছিল প্ৰাচীন কামৰূপত সংস্কৃত ভাষাই ব্যাপকতা লাভ কৰিছিল প্ৰাচীন কামৰূপত ৰাজকাৰ্য পৰিচালনা কৰিবলৈ কি ভাষা প্ৰয়োগ কৰিছিল সংস্কৃত ভাষা প্ৰয়োগ কৰিছিল প্ৰাচীন কামৰূপৰ নাৰীসকলে কেনেকুৱা আছিল প্ৰাচীনসকল নাৰীসকল প্ৰাচীন কামৰূপৰ নাৰীসকল গুণী আৰু গুণী জ্ঞানী আৰু ধৰ্মৰ প্ৰয়ণতা আছিল দত্তদেৱী কোন আছিল সমুদ্ৰ বৰ্মনৰ পত্নী বলবৰ্মনৰ পত্নীৰ নাম কি আছিল ৰত্নাৱতী নামটো মনত ৰাখিব ভুতি বৰ্মনৰ পত্নীৰ নাম কি আছিল বিজয়া বিজনায়াৱতী ভুতি বৰ্মনৰ পত্নীৰ নাম আছিল বীজনায়াৱতী প্ৰাচীন কাল কালৰে পৰা কামৰূপত কি ধৰ্মৰ প্ৰচলন আছিল কা প্ৰাচীন কাম কালৰে পৰা কামৰূপত শৈৱ ধৰ্মৰ প্ৰচলন আছিল কালিকাপুৰণত কামৰূপৰ শৈৱ উপাসনাৰ কেইটা কেন্দ্ৰৰ নাম উল্লেখ আছে পোন্ধৰটা কেন্দ্ৰৰ নাম উল্লেখ আছে প্ৰাচীন কামৰূপ কি পূজাৰ অন্যতম প্ৰধান কেন্দ্ৰ আছিল প্ৰাচীন কামৰূপ শক্তি পূজাৰ প্ৰধান অন্যতম কেন্দ্ৰ আছিল প্ৰাচীন কালত শক্তি পূজাৰ মুখ্য কেন্দ্ৰ হিচাপে কোনখন ৰাজ্যক স্বীকৃতি দিয়া হৈছিল প্ৰাচীন কালত শক্তি পূজাৰ মুখ্য কেন্দ্ৰ হিচাপে কামৰূপ ৰাজ্যৰ স্বীকৃতি দিয়া হৈছিল প্ৰাচীন কামৰূপৰ এটা শক্তি পূজাৰ মন্দিৰৰ নাম হ'ল মা কামাখ্যা দেৱীৰ মন্দিৰ শাক্ত ধৰ্মৰ উপস্য দেৱীসকলৰ নাম কি কি আছিল শাক্ত ধৰ্মৰ উপস্য দেৱীসকলৰ নামসমূহ হ'ল দুৰ্গা কালী উমা কামাখ্যা তাৰা চন্দী আদি শিৱ আৰু শক্তিৰ দৰে কামৰূপত আৰু কাৰ উপাসনা হৈছিল শিৱ আৰু শক্তিৰ দৰে কামৰূপত আৰু ভগৱান বিষ্ণুৰ উপাসনা হৈছিল প্ৰাচীন খাদ্যসমূহৰ পৰা পুৰণি কালত কামৰূপত আৰু কি পূজাৰ প্ৰচলন কৰা উপমাণ পোৱা যায় প্ৰাচীন খাদ্যসমূহৰ পৰা পুৰণি কালত কামৰূপত আৰু সূৰ্য পূজাৰ প্ৰচলন থকাৰ পোৱা যায় ভাৰতত তুৰ্কী সাম্ৰাজ্যৰ প্ৰথম প্ৰথমজন চুলতান কোন আছিল কুটুবুদ্দিন আইবাগ কুটুবুদ্দিন আইবাগৰ সেনাপতিৰ নাম কি বহতিয়াৰ খেজি নামটো মনত ৰাখিব বসতিয়া খিলিজীৰ আক্ৰমণৰ সময়ত কামৰূপৰ শাসক কোন আছিল বসতিয় খিলিজী যেতিয়া আক্ৰমণ কৰিছিল সেই সময়ত কামৰূপৰ শাসক আছিল পৃথু পৃথুৱে কিমান খ্ৰীষ্টাব্দলৈ কামৰূপ ৰাজ্য শাসন কৰিছিল এঘাৰশ পঁচাশীৰ পৰা বাৰশ আঠাইছ খ্ৰীষ্টাব্দলৈ পৃথুৱে কামৰূপ ৰাজ্য শাসন কৰিছিল এতিয়া আমি চমু কিছুমান প্ৰশ্নৰ উত্তৰ আমি ডিছকাছ কৰিম যিকেইটা খুবেই ইম্পৰ্টেণ্ট অ'কে ভগদত্তৰ জীয়ৰীৰ নাম কি আছিল ভগদত্তৰ জীয়ৰীৰ নাম আছিল ভানুমতি কোন ৰজা শাসনকালত চীনা পৰিবজক হিৱন সিঙে কামৰূপাৰ্য্য ভ্ৰমণ কৰিছিল ভাস্কৰ বৰ্মন সাংলন কালত চীনা পৰিবজক হিৱেন চিঙে কামৰূপ ৰাজ্যক ভ্ৰমণ কৰিছিল কামৰূপৰ ৰাজকুমাৰীৰ অমৃত প্ৰভাক কোনজন ৰজাই বিবাহ কৰাই আছিল কামৰূপৰ ৰাজকুমাৰীৰ অমৃত প্ৰভাক কাশ্মীৰৰ ৰজা মেঘ বাহনে বিবাহ কৰাইছিল শালস্তভৱ অংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল যি হৰ্ষ আছিল কোনজন ৰজাই কামৰূপত হোৱা বসতি খিলেজীয়ে আক্ৰমণ প্ৰতিহত কৰিছিল পৃথু ৰজাই কামৰূপত হোৱা বসতি শিলেজীয়ে আক্ৰমণ প্ৰতিহত কৰিছিল এতিয়া আমি শুদ্ধ উত্তৰ কেইটামান আমি চাব লাগিব বৰ্মন বংশ পুষ্য বৰ্মনে বা ভাস্কৰ বৰ্মনে স্থাপন কৰিছিল কোনে স্থাপন কৰাইছিলে বৰ্মন বংশ আমি সকলোৱে জানো পুষ্য বৰ্মনে চিউ কি কতিলে ৰচনা কৰিছিল নে হিউৱেন চেঙে আমি সকলোৱে জানো হিউৱেন চেঙে তোমাৰ ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালৰ পৰাই সূচনা হোৱা যুগটো হোৱা যুগটো হ'ল শ শকাব্দ বা ভাস্কৰব্দ ভাস্কৰ শব্দ আমি সকলোৱে জানো প্ৰাচীন গ্ৰামৰূপত ৰাজতান্ত্ৰিক গণতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচন্ন নাছিল প্ৰাচীন কামৰূপত আমি গমেই পাইছোঁ যে ৰাজতান্তিক শাসন ব্যৱস্থা আছিল এতিয়া আমি শালিঠাই পূৰণ কৰিব লাগে প্ৰাচীন কামৰূপৰ ৰাজ্যৰ প্ৰধান জীৱিকা কি আছিল কৃষি বৰ্মন বংশ ভাস্কৰ বৰ্মনে প্ৰতিষ্ঠা কৰিছিল পাল বংশৰ শ্ৰেষ্ঠ ৰজত আছিল ৰত্নপাল কামৰূপ ৰাজ্যৰ ৰজয় পৰম ভট্টাৰক মহাৰাজা ধীৰাজ পৰমেশ্বৰ ৰত্নপাল উপাধি গ্ৰহণ কৰিছিল শক্তি পূজা কামৰূপ ৰাজ্যৰ আয়ৰ প্ৰধান উৎস আছিল এতিয়া আমি কেইটামান চমুটোক আচাম ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনে এক দীঘলীয়া সময়ত কামৰূপ শাসন কৰিছিল উল্লেখযোগ্য যে ভাস্কৰ বৰ্মন অব্যাহিত আছিল আৰু তেওঁক কুমাৰ ৰজা বুলি জনা গৈছিল তেওঁৰ ৰজতে কাল কামৰূপৰ ইতিহাসৰ এক গৌৰৱময় অধ্যায় পাঁচশ ছয়ান্নব্বৈ খ্ৰীষ্টাব্দত ভাস্কৰ বৰ্মনে সিংহাসনক আৰোহণৰ পৰা এক নতুন যুগৰ সূচনা হৈছিল এই যুগটোক ভাস্কৰ বা কামৰূপী চন বুলি কোৱা হৈছিল প্ৰাচীন কামৰূপ শিক্ষা ব্যৱস্থা প্ৰাচীন কামৰূপত প্ৰধানকৈ গুৰুগৃহ সংস্কৃত তলসমূহ আৰু গ্ৰাম্য পাঠসমূহ পাঠশালাসমূহত শিক্ষা দিয়া হৈছিল কামৰূপৰ শাসকসকলে শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত ৰাজকীয় পৃষ্ঠপোষকতা আগবঢ়াইছিল ৰজাস্তিতা প্ৰমন ভাস্কৰ বৰ্মন আদিৰ একো একৈশজন বিদ্যান ব্যক্তি আছিল শিক্ষা কেন্দ্ৰসমূহত চাৰি বেদৰ লগতে আয়ুবেদ ধনুপেদ তন্ত্ৰ বেদাংগ ইতিহাস পুৰাণ আদিৰ বিষয়ে জ্ঞান দিয়া হৈছিল ভগদত্ত সমলসমূহৰ পৰা জনা যায় যে নৰগাঁওৰ মৃত্যুৰ পাছৰ পৰাই তেওঁৰ পুত্ৰ ভগদত্ত কামৰূপৰ সিংহাসনত বহিছিল হৈ যোৱা মহাভাৰতৰ কেইবাটাও ঐদ্ধায়ত ভগদত্তৰ বীৰত্বৰ কাহিনী বৰ্ণনা পোৱা যায় প্ৰবাদমতে দুৰ্যোধনৰ লগত ভগদত্তৰ জীয়ৰী ভানুমতীৰ বিবাহ হৈছিল ভগদে গুৱাহাটীৰ দীঘলী পুখুৰী তেওঁৰ জীয়ৰী ভানুমতীৰ সমন্বয়ৰ সময়ত খন্দাইছিল প্ৰাচীন কামৰূপত ধৰ্ম প্ৰাচীন কালৰে পৰা কামৰূপত শৈৱ ধৰ্মৰ প্ৰচলন আছিল কালিকাপুৰণত প্ৰাচীন কামৰূপৰ শৈৱ উপাসনাৰ পোন্ধৰটা কেন্দ্ৰৰ নাম উল্লেখ আছে প্ৰাচীন কামৰূপ শক্তি উপ পূজাৰ অন্যতম প্ৰধান কেন্দ্ৰ আছিল পৰম্পৰাগতভাৱে কামৰূপত শক্তি পূজাৰ মুখ্য কেন্দ্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল কামাখ্যা দেৱীৰ মন্দিৰ ইয়াৰ ভিতৰত প্ৰথম স্থানতে আছিল শিৱ আৰু শক্তিৰ দৰে প্ৰাচীন কামৰূপত বিষ্ণুৰ উপাসনা হৈছিল বৌদ্ধ ধৰ্মৰেও প্ৰাচীন কামৰূপত প্ৰসতা লাভ কৰিছিল দেৱদাসী প্ৰথা দেৱদাসী ভাৰতীয় সভ্যতাৰ এক কলা অধ্যায় ধৰ্মৰ নামত নাৰীৰ জীৱনৰ লগত এক জঘন্য খেল এই দেৱদাসী প্ৰথা প্ৰাচীন কামৰূপৰ ৰাজ্যৰ প্ৰশাসন ব্যৱস্থা সম্পৰ্কীয় ব্যাখ্যা আমি অকণমান কৰিছোঁ প্ৰাচীন কামৰূপ কালৰ পৰা কামৰূপত শৈৱৰ্মৰ প্ৰচলন আছিল কালিকাপুৰণত প্ৰাচীন কামৰূপৰ শৈৱ উপাসনাৰ পোন্ধৰটা কেন্দ্ৰৰ নাম উল্লেখ আছে প্ৰাচীন কামৰূপ শক্তি পূজাৰ অন্যতম প্ৰধান কেন্দ্ৰ আছিল পৰম্পৰাগতভাৱে কামৰূপক শক্তি পূজাৰ মুখ্য কেন্দ্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল কামাখ্যা দেৱীৰ মন্দিৰ ইয়াৰ ভিতৰত প্ৰথম স্থানতে আছিল শিৱ আৰু শক্তিৰ দ্বাৰা প্ৰাচীন কামৰূপত বিষ্ণুত উপাসনা হৈছিল বৌদ্ধ ধৰ্মইও প্ৰাচীন কামৰূপত প্ৰসৰতা লাভ কৰিছিল শাসনৰ সুবিধাৰ বাবে যিদৰে আমাৰ দেশক ৰাজ্য জিলা মহকুমা পঞ্চায়ত গাঁও ইত্যাদিত ভাগত ভাগ কৰা হৈছে এনেদৰে কামৰূপ ৰাজ্যখনকো ভুক্তি মণ্ডল বিষয় পুৰ গ্ৰাম আদি ভাগত ভাগ কৰা হৈছিল আনহাতে কিছুসংখ্যক শিলালিপিত ব্ৰহ্মপুত্ৰ উত্তৰ পাৰক উত্তৰ কুলদেশ আৰু দক্ষিণ পাৰক দক্ষিণ কুলদেশ হিচাপে নামকৰণ কৰাও দেখা যায় কামৰূপৰ প্ৰশাসনিক ব্যৱস্থাত মন্ত্ৰী পৰিষদৰ বিষয়ে ভূমিকা আছিল মন্ত্ৰী আৰু উচ্চ পদস্থ ৰাজবিষয়াসকলক অমাত্য সচিব মন্ত্ৰী মহাপতিহাৰী আদি নামেৰে জনা গৈছিল সেনাবাহিনীৰ মুৰববীজনক সেনাধ্যক্ষ আৰু তেওঁৰ তলতীয় বিষয়াসকলক সেনাপতি নায়ক ৰণক আদি নামেৰে নামকৰণ কৰা হৈছিল কামৰূপৰ সেনাবাহিনীৰ যুদ্ধৰ ক্ষেত্ৰত পাৰদৰ্শিতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছিল মীনা চিৰাজে কামৰূপৰ চিপাহীসকলক বিচক্ষণ যুঁজাৰু আছিল বুলি অভিহিত কৰিছে প্ৰতিৰক্ষাৰ বাবে দুৰ্গ নিৰ্মাণ কৰা হৈছিল কামৰূপৰ সৈন্য সৈন্যবাহিনীত অচাৰোহী নৌবাহিনী হস্তী বাহিনী আৰু পদাত সৈন্য সুৰক্ষিত আছিল সুসজ্জিত আছিল হিউৱেন চেঙৰ বিৱৰণীত উল্লেখ আছে যে ভাস্কৰ বৰ্মনৰ ত্ৰিছ হাজাৰ আৰু জাহাজৰ পৰিপূৰ্ণ এক বিশাল নৌবাহিনী আছিল বিশ হাজাৰৰ হস্তীবাহিনীসমূহ সম্বুদ্ধ এক শক্তিশালী সেনা বাহিনী আছিল ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালত কেইবাটাও মন্দিৰ নিৰ্মাণ কৰা হৈছিল সেই কালত কামৰূপ ৰাজ্য শিক্ষাৰ অন্যতম কেন্দ্ৰৰূপে প্ৰতিষ্ঠা লাভ কৰিছিল প্ৰাচীন কামৰূপৰ বিষয়ে জানিবলৈ শিলালিপিসমূহে কিদৰে সহায় কৰিছে এইকেইটা আমি ছাত্ৰ ছাত্ৰীক নিজে কৰিবলৈ আমি দিছোঁ গতিকে এই পাঠটোৰ ওপৰত যিকেইটা কুৱেশ্যন আছে আমি সকলোবোৰ উলিয়াইছোঁ আপোনালোকে চাই কেনেকুৱা পালে জনাব আমনি পাইছে যদি আপোনালোকে জ ব'ৰিং হৈছে তেতিয়া আপোনালোকে জনাব আৰু ছ'চিয়েল চাইঞ্চৰ ক্লাছবোৰ যদি আপোনালোকে কৰা নাই আগৰ ক্লাছবোৰ কৰিব বহুত ইম্পৰ্টেণ্ট কেশ্যন আমি ডিছকাছ কৰিছোঁ যে গেট থ্ৰী গেট ফ'ৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট আৰু এবাৰ কওঁ যদি আপোনালোকে আমাৰ পি ডি এফবোৰ প্ৰয়োজন হৈছে বা পি ডি এফবোৰ লাগে মক্তেশকেইটা যদি লাগে আপোনালোকে আমাৰ এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' এই নম্বৰত কণ্টেক্ট কৰিব আপোনালোকে পি ডি এফবোৰ লাভ কৰিব চ' আজিলৈ মানে অন্যতম বিদ্যালয়ৰ ওপৰত প্ৰতিশ্ৰুতি জয় হিম জয় অসম